2022 চনত অসম হাই মাদ্ৰাছা পৰীক্ষাত ঢকুৱাহাই মাদ্ৰাছাৰ পৰা বৰপেটা জিলাৰ মাজৰগড়ৰ বাসিন্দা মহম্মদ চাহিজুদ্দিন আহমেদ আৰু ফজিলা খাতুনৰ জ্যেষ্ঠ সন্তান সাদিকা আহমেদে দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে। এইটো হৈছে ঢকুৱাহাই মাদ্ৰাছাৰ পৰা গোটেই অসমৰ ভিতৰত অষ্টমবাৰৰ বাবে স্থান দখল। ইয়াৰ আগতে 2020 চনত ইয়ামিন আলীয়ে গোটেই অসমৰ ভিতৰত ঢকুৱাহাই মাদ্ৰাছাৰ পৰা প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছিল। এই ভিডিঅ'টো চাই থকা প্ৰত্যেকজন ভিউৰক আহ্বান জনাইছোঁ যে আপোনালোক যিসকলে মোৰ চেনেল জামান ফৰ ইউথ নতুন আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ মই আহ্বান জনাইছোঁ আৰু ন'টিফিকেশ্যন বটনটো অল অপশ্যনত ৰাখি দিবলৈ আহ্বান জনাইছোঁ। সাদিকা আহমেদৰ দ্বিতীয় স্থান লাভৰ সুখবৰ শুনি বিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকলে কেনেদৰে উৎসাহানন্দৰে দিনটো পাৰ কৰিলে সেয়া চাওঁ আহক। সাদিকা আহমেদৰ দ্বিতীয় স্থান লাভৰ খবৰ শুনি বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে আত্মনিৰ্ভৰ অনুষ্ঠানৰ খবৰটো স্বাগতম জনায়। এয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে আনন্দ আত্মাৰ হৈ তেওঁলোকে বুজি নাপায় একেবাৰে আনন্দত মতলীয় হৈ পৰিছিল যেন অনুভৱ হয়। উৎসৱ মুখৰ পৰিৱেশৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলে সাদিকা আহমেদক কেনেদৰে ঘৰৰ পৰা আদৰি আনিবলৈ গৈ আছে সেই দৃশ্য আপোনালোকে দেখিবলৈ পাব। এতিয়া তেওঁলোকে বিদ্যালয় প্ৰাংগণৰ পৰা ঢকুৱা চুকলৈ গৈ আছে। ছাত্ৰ ছাত্ৰীসকলে বোকা গছকি সাদিকাক আদৰি আনিবলৈ গৈ আছে। একেবাৰে উৎসৱ মুখৰ পৰিৱেশৰে তেওঁলোকে আগবাঢ়ি আছে যেন কিবা এটা জয় কৰিবলৈ গৈ আছে সাদিকাক তাৰমানে আদৰণি জনাবলৈ। এই চাৰিআলিটি হ'ল এই ঢকুৱা চুকৰ পৰা 600-700 মিটাৰ দক্ষিণফালে থকা চাৰিআলি চেণ্টাৰ একেবাৰে গাঁতে লাগি একেবাৰে গাঁতে লাগি মানে যাব দিয়া যাব দিয়া। বোকাকো তেওঁলোকে কোনো মানে কেৰেপ কৰা নাই আমাৰ ছাত্ৰ ছাত্ৰীসকলে। প্ৰচণ্ড বৰষুণৰ পিছত হোৱা এই দৃশ্য ঢকুৱা চেণ্টাৰ অৱস্থাত মানে হোৱাৰ অৱস্থা হৈছে হয়। আমি ৰাইচ মিল অলপ আগবাঢ়ি আহিলোঁ, এয়া আমি ক'লোঁ ঢকুৱা চেণ্টাৰ পাছত বহুতো ছাত্ৰ ছাত্ৰী ইয়াতে জমা হৈ আছে। তেওঁলোকে স্বাধীনতা ঘূৰিবলৈ মানে উৎসাহেৰে ৰৈ আছে। বাকী ছাত্ৰ ছাত্ৰীকা আহিবৰ কথা তেওঁলোকে সাজু হৈ আছে। তেওঁলোকে সাজু হৈ আছে, তেওঁলোকে শাৰী পাতি থিয় হৈ আছে, লাইন পাতি থিয় হৈছে শাৰী পাতি। বিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী ইয়াতে জমা হৈ আছে। স্কুলৰ ছাত্ৰ ছাত্ৰী মানে গৈ আছে প্ৰচণ্ড বোকা বোকা আছে ৰাস্তাত। ৰিজাল্টত সকলো নিজকে ইমান আত্মহাৰা হৈ তেওঁলোকে সকলোৱে গৈ আছে। এয়া ঢকুৱা মছজিদৰ আগত পালোঁ আমি প্ৰায় বিদ্যালয়ৰ এই সকলো ছাৰ বাইদেউ হলিদা বাইদেউ হলিদা খাতুন বাইদেউ জয়শ্ৰী তামানী বাইদেউ দৰ্শনা গগৈ বাইদেউ তাহানা খাতুন বাইদেউ বৰফাতালী ছাৰ সকলোৱে ৰৈ আছে সাদিকাক অপেক্ষা কৰি আছে। সকলো ছাত্ৰ ছাত্ৰীক আছে জয় হিন্দ তেওঁলোকে দি আছে। সাদিকা আহমেদে যেন যুদ্ধ জয় হৈ আহিছে।
অসম হাই মাদ্রাসা পরীক্ষাত দ্বিতীয় বিভাগত গোটেই অসমৰ ভিতৰত দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হোৱা সাদিকা আহমেদ আমাৰ লগত উপস্থিত আছে। সাদিকা আহমেদক প্ৰথমতে ধন্যবাদ জনাইছো আৰু অভিনন্দন জনাইছো। সাদিকা ৱেলকাম, তুমি আমাৰ স্কুলৰ সুনাম কঢ়িয়াই আনিছা, তাৰে বাবে আমি সকলোৱে তোমাক ধন্যবাদ জনাইছো। এই ক্ষেত্ৰত তুমি কি কবা, তুমি আগৰ পৰা জানিছিলা নে যে তোমাৰ ৰিজাল্টটো তুমি দ্বিতীয় স্থান পাবা বুলি? আৰু তুমি এনেই ৰিজাল্ট ভাল কৰিছা, তুমি আজৰি সময়ত কি কৰি ভাল পোৱা? আজৰি সময়ত মই বেলেগ কিতাপ পঢ়ো আৰু গান শুনি ভাল পাইছিলো। গান শুনা, কি গান শুনা তুমি? অসমীয়া গান, হিন্দী গান। অসমীয়া গান, হিন্দী গান, ঠিকে আছে। তাৰে পিছত তুমি ভৱিষ্যতে কি হবলৈ বিচাৰিছা? ঠিক আছে, এতিয়া আমি তোমাৰ বিদ্যালয়ৰে প্ৰধান শিক্ষয়িত্ৰী মহোদয়া আছে, তেখেতৰ পৰা জানিব বিচাৰিম কি উপলব্ধি বাইদেউ? বহুত ভাল উপলব্ধি আৰু বহুত বহুত হেপি। হয়, আপোনালোকে জানিছিল যে তাইক স্থান পাব বুলি? আমি চিয়ৰ হৈ আছিলো, প্ৰথম পাব বুলি চিয়ৰ হৈ আছিলো, দ্বিতীয় স্থান পাইছো যদি আমাৰ বহুত ভাল লাগিছে। ঠিকে আছে, এতিয়া মোৰ লগত উপস্থিত আছে সাদিকা আহমেদৰ দেউতা, তেখেতক দুটা প্ৰশ্ন কৰিম। আপুনি জানিছিল আপোনাৰ ছোৱালীৰ বিষয়ে যে এনেকুৱা স্থান পাব বুলি? হয়, মই আশা কৰি আছিলোঁ আগৰ পৰাই ছোৱালীজনী কিবা এটা ভাল ৰিজাল্ট কৰিব, এই দ্বিতীয় পজিশ্যন পাব বুলি আমি ভবা নাছিলোঁ, প্ৰথম পাব বুলিয়ে ভাবি আছিলোঁ। তো যিয়ে নহওক, ছেকেণ্ড পজিশ্যন পাইছে যদিও আমি খুব আনন্দিত, আমি স্কুলৰ প্ৰতিও খুব সুখী, শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰতি চিৰ কৃতজ্ঞ। ছোৱালীজনী এইখিনিলৈ পৰ্যায় পাইছে অশেষ তেওঁলোকৰ কষ্টৰ ফলত, আমি খুব সুখী এই ক্ষেত্ৰত। আপুনি তাইক মানে কি বনাবলৈ ইচ্ছা কৰিছে, কি কোন বিভাগত পঢ়াবলৈ ইচ্ছা কৰিছে? ছোৱালীজনীক মই আগৰ পৰাই ভাবি আছো ছায়েন্স পঢ়াম, ছায়েন্স পঢ়ুৱাই মানে ডক্টৰ পঢ়োৱাৰ ইচ্ছা আছিল, কিন্তু আৰ্থিক অৱস্থা খুবই দুৰ্বল, মই চাৰিচকীয়া বাহন চলাওঁ, যিহেতু দুবছৰ ধৰি লকডাউন চলি আছে, গাড়ীও নচলে, গতিকে অভাৱ অনাটনৰ মাজেদি এইখিনি পৰ্যায় পাইছে ছোৱালীজনী। তা চৰকাৰৰ অনুৰোধ জনাওঁ, মই মোক আৰ্থিক সাহাৰ্য যদি প্ৰদান কৰিলে হয় মই ছোৱালীজনী ডক্টৰ হোৱাৰ কাৰণে যৎপৰ নাস্তি মই চেষ্টা চলাব পাৰোঁ। হয়, ঠিক আছে, এতিয়া আকৌ আহিছোঁ সাদিকা আহমেদৰ ওচৰলৈ। তুমি ভৱিষ্যতে এইটো ডক্টৰ হ'ব বুলি কৈছা, তাৰ বাবে তুমি ছায়েন্সত নাম লগাব লাগিব, তো ঠিকে আছে। তুমি এই ক্ষেত্ৰত নিজকে এই পৰীক্ষাত কেনেদৰে প্ৰস্তুত কৰিছিলা অলপ ক'লে সুখী হ'ম। মই নিজেও 6-7 ঘণ্টাকৈ পঢ়িছিলোঁ আৰু ছাৰ বাইদেউসকলে দেখুৱাই যেনেকৈ দেখুৱাই দিছিল মই তেনেকৈ পঢ়িছিলোঁ। মেইন কিতাপক মই বেছিকৈ গুৰুত্ব দিছিলোঁ আৰু যিখিনি লাগে মেইন কিতাপৰ উপৰিও সেইখিনি মই পঢ়িছিলোঁ। ব্যক্তিগত টিউচনৰ সুবিধা লৈছিলা তুমি? লৈছিলোঁ। এই ক্ষেত্ৰত তোমাৰ ছাৰ বাইদেউসকলৰ উদ্দেশ্যে তুমি কিবা কবা? এতিয়া তুমি কত নাম লগাব বুলি ভাবিছা? বিজ্ঞান বিভাগত নিশ্চয় লবা? ঠিকে আছে, তোমাৰ বিদ্যালয় এইখন বিদ্যালয়ৰ উপাধ্যক্ষ শরীফ শহীদ স্যার আমাৰ লগত আছে,
তেখেতৰ পৰা শুনিব বিচাৰিম যে তেখেত তেওঁলোকে আগত এই স্থান পাব বুলি মানে জানিছিল নে? আমি নিশ্চিত হৈ আছিলোঁ, আমি আৰু আশাবাদী হৈ আছিলোঁ যে গোটেই অসমৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা 2022 চনত হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষাত আমাৰ স্কুলৰ পৰা সাদিকা আহমেদে প্ৰথম স্থান লাভ কৰিব, কিন্তু দেখিবলৈ পালোঁ দ্বিতীয় স্থান লাভ কৰিছে, আমি যথেষ্ট সুখী। এতিয়া আপোনালোকক জনাবলৈ ওলাইছোঁ সাদিকা আহমেদে কোনটো বিষয়ত কিমান নম্বৰ পাই দ্বিতীয় স্থান লাভ কৰিলে সেই বিষয়ে। প্ৰথমতে আছে ইংৰাজী 96-96, তাৰপিছত আছে গণিত 94-94, তাৰপিছত আছে বিজ্ঞান 85-85, তাৰপিছত আছে সমাজ বিজ্ঞান 93-93, তাৰপিছত হ'ল অসমীয়া 50-50ৰ ভিতৰত 50, তাৰপিছত হ'ল ফিকা আৰু আকাইদ ইয়াতে 50ৰ ভিতৰত 40। হাই মাদ্ৰাছা স্কুলত অসমীয়া আৰু ফিকা আকাইদ মিলি 100 নম্বৰ ধৰা হয়, আৰবীত পায় 92 অৰ্থাৎ 92, আৰু সৰ্বমুঠ নম্বৰ হয় 550 আৰু গড় হয় 91.67%। শেষত সাদিকা আহমেদ আৰু ঢোকা হেমদ্ৰাছাৰ উন্নতি কামনা কৰি ভিডিঅ'টো ইমানতে সামৰিছোঁ। জয় হিন্দ। জয়টো ঢকুৱা হেমদ্ৰাছা।